ভাৰতৰ অনন্য গাঁও যিবোৰ গাঁও আপুনি হয়তো কাহিনীও শুনা নাই। টিএনএল নিউজৰ দৰ্শকসকলক এনেকেইখনমান আশ্চৰ্যকৰ গাঁৱৰ কথা ক'বলৈ ওলাইছো। অনন্য আৰু অবিশ্বাস্য গাঁওবোৰ, এইখন ভাৰতৰে অনন্য গাঁও। মহাৰাষ্ট্ৰৰ শনি চিন্নাপুৰৰ এখন পবিত্ৰ গাঁও, ঘৰ আছে কিন্তু দুৱাৰ নাই। এই গাঁওখনৰ লোকসকলৰ ঘৰত দুৱাৰ নাই, সেইবাবে তলা লগোৱাৰ কোনো ব্যৱস্থা নাই। কি আচৰিত নহয়নে? এই গাঁওখনৰ 40,000 অধিক ভক্ত পাণ্ডুকে ভগৱান শনিক বিশ্বাস কৰে যে ভগৱান শনিয়ে তেওঁলোকক যিকোনো দুৰ্যোগৰ পৰা সুৰক্ষিত কৰিব, আৰু সেইবাবে তেওঁলোকে প্ৰতি নিশা মুকলি ঘৰৰ সৈতে শান্তিৰে শুই থাকে। এইবাৰ আপোনালোকক ক'বলৈ লৈছো মহাৰাষ্ট্ৰৰ অন্য এখন জিলাৰ কথা। মহাৰাষ্ট্ৰৰ সোলাপুৰ জিলাৰ পুনেৰ পৰা প্ৰায় 200 কিলোমিটাৰ দূৰত অৱস্থিত এই গাঁওখনৰ কথা শুনিলে আপোনালোকে আচৰিত হৈ পৰিব। চেপাল এখন গাঁও য'ত কব্ৰাসাপৰ প্ৰতিটো ঘৰতে স্থায়ী বাসস্থান থাকে, লগতে সাপবোৰক দৈনিক পূজা কৰা হয়। প্ৰায় 2,600 গাঁওবাসীয়ে কোনো কাৰণতে সাপৰ ক্ষতি নকৰে। দৰাচলতে পৰিয়ালৰ সদস্য হিচাপে প্ৰতিটো ঘৰত কোব্ৰাক আদৰণি জনোৱা হয়। কোডিনি কেৰেলাৰ মাল্লাপুৰম জিলাৰ এখনৰ দূৰৱৰ্তী গাঁও। এইবাৰ আপোনালোকক অন্য এখন গাঁৱৰ কথা ক'বলৈ লৈছো। এই গাঁওখনতে দেশৰ ভিতৰত সৰ্বাধিক সংখ্যক যমজসন্তান আছে। 2,000 পৰিয়ালৰ জনসংখ্যাৰ কমেও গাঁওখনত 400 যমজসন্তান আছে। বৃহৎ সংখ্যক যমজসন্তানৰ জন্মৰ এই ঘটনা কোডিনিৰ বাবে অতুলনীয় নহয়। বিভাবাসত আবদ্ধ নোহোৱা এখন গাঁও, এনেকুৱা গাঁৱৰ কথা কেতিয়াবা শুনিছেনে? আজি আমি আপোনালোকক এনে এখন গাঁৱৰ কথা ক'বলৈ উলিয়াইছো। বিহাৰৰ বৰ্বন কালা নামৰ গাঁওখনক অবিবাহিতা গাঁও বুলি কোৱা হয়, কিয়নো 50 বছৰৰ অধিক সময় ধৰি ইয়াত কোনোৱে বিয়া কৰোৱা নাই। কাৰণটো আচৰিত, ইয়াত আন্তঃগাঁথনি আৰু সুবিধাৰ অভাৱৰ বাবেই গাঁওখনত ছোৱালী বিয়া নিদিয়ে, সেয়েহে এই গাঁৱৰ লোকসকলে বিবাহপাশত আবদ্ধ হোৱাৰ পৰা বঞ্চিত হ'ব লগা হয়। ভাৰতৰ এনে অনন্য গাঁও আৰু বহুতো লুকাই আছে। টিএনএল নিউজৰ দৰ্শক, আজি আমি এই বিশেষ কেইখনমান গাঁৱৰ কথা বৰ্ণনা কৰিলোঁ। আপোনালোকেও হয়তো এই বিশেষ গাঁওকেইখনৰ বিষয়ে জানি নিশ্চয়কৈ ভাল পাব। নিউজ টেক্স ৰিপোৰ্ট, টিএনএল নিউজ।